So good morning everyone. বিৰাট গৰম পৰিছে তো মই বৰ্তমান গৈ আছোঁ বৰহাবজান চ' আমাৰ গ্ৰুপৰ co-founder মাতিছে অংকুৰ জ্যোতি গোহাঁই তো আজি ৰেজৰ্টলৈ যাম বুলি কৈছিলে ফুৰিবলৈ কাৰণে সেইকাৰণে ওলাইছোঁ ঘৰৰ পৰা আজি গৰমটো বহুত পৰিছে এনেকুৱা এতিয়া 9:30মান বাজিছে চাগে 10টা বাজিছে 10টা বজাত পাবগৈ কৈছিলে কিন্তু তাকে 9:30 আছোঁ গৈ আছোঁ মাকুম বাহিৰ আছে মাকুম ৰোডটোত সোমাই দিম চেণ্টুক্সৰ ৰোডটো শ্বৰ্টকাট ডাইৰেক্ট মাকুমত লাগে মাকুমৰ অলপ আগত তো সেইটো শ্বৰ্টকাটটো ফালক পাহাৰ ওলাই মেলি যাম নহ'লে ইমান মানে তিনিচুকীয়া বহুত ভিৰ হ'ব মোৰ হেলমেটত মৰা এখন থাকি আহিলে কওক তিনিচুকীয়া মই বৰদুবি সোমাই অঁ আহিছে হে এনেই লগৰ এটা হ'লে যাওঁ অঁ চিনাকি আৰু ইণ্টাৰ ডিষ্ট্ৰিক্টৰ বন্ধ চলি আছে বৰ্তমান তো ইণ্টাৰ ডিষ্ট্ৰিক্ট ক্ৰছ হ'ব পৰা নাই সেইটো কাৰণে ইয়াত চেক বহাই আৰু ইণ্টাৰ ডিষ্ট্ৰিক্ট বেলেগ ডিষ্ট্ৰিক্টৰ কোনো বাইক গাড়ী ইয়াত যাতে নহয় সেইটো কাৰণে চেক বহিছে চ' মাকুম সোমাই গ'লোঁ ফুল আপ কৰি লওঁ minutes later 150 Teka আহো অংকুৰা কল কৰিছে trying to catch up buddy minutes later okay পাই গ'লোহি তো ইয়াৰ পৰা ওলাম লাহেকৈ চ' এতিয়া ওলালোঁ তো আমাৰ co-founder চলাই আছে মই আৰাম চিল মাৰি বহি কিনে গৈ আছোঁ
আজিতো নাহোঁ বুলি কৈছে সেইকেইটা, তো সিহঁতে নাহিলেতো ময়ো আহিব নোৱাৰোঁ। মানে আজি থাকিবতো লাগিব, কালি মানে আহি যাম। তোমাৰ নিজৰ ওলাইছে বৰ্তমান ডিগবৈ পালোহি। গৈ আছোঁ। কুঁহিয়াৰ ৰস ওলাইছে। বহুত ট্ৰাফিক হৈছে। গাড়ীবোৰ বা গাড়ী য'তে ত'তে ৰাস্তাতে পাৰ্ক কৰি দিয়াৰ কাৰণে অলপ গাড়ীবোৰ বেছিয়ে হৈ গৈছে। পিঁয়াজো কম লাগিছে, কেতিয়া যে পামগৈ নিচিনা লাগিছে। আউট Patkai Elephant Reserve. Krishna. Reserve palu here India. Teta, Rajuku. বহুত দিন পাছত অহা হৈছে। পেঙেৰি ৰিজাৰ্ভ পোৱাগৈ নাই, পামগৈ। গৈ আছোঁ, অলপ ৰখিছিলোঁ পানী। পেঙেৰি তাৰপৰা বৰডুমচা এখন পেঙেৰি ৰিজাৰ্ভ। পেঙেৰি ৰিজাৰ্ভ নাই ন, স্পীড ব্ৰেকাৰ নাই। মই পেঙেৰি ৰিজাৰ্ভত ৰাতিকৈ আহিছিলোঁ, তো সেইকাৰণে আকৌ বহুত বছৰ আগত আহিছিলোঁ, মনত নাই। Look at the view. It's so beautiful.
বৰডুমচা পাৰ হৈ গ'লোঁ এতিয়া পেঙেৰিৰ পৰা বৰডুমচা পামহি পুলিচ থানা ইয়াত হা পেঙেৰি পুলিচ ষ্টেচন तेरिका हापले बड़ा बड़ा उठाई दियो পালোহি আৰু বৰডুমচা পাৰ হৈ গ'লোঁ বৰডুমচাত আগত ফোন কৰা নাছিলোঁ কেমেৰাটো তাত ফুটেজটো নাই লোৱা কোনফালে খাৰচাং অহ So look at this view. Hey, सब पाले पहाड़ बर्तमान नामसाई पालोही to Arunachal University. Chokam Palohi Yaba 3-4 kilometer.
Good. Sketch পইলা কৰে ৰ তলফালে পৰিলে ইমান লুজ আছিলে নেকি ঠিকে আছিলে যে হেইটো গাঁতত সোমাই গ'ল আকৌ এৰা ভাঙিলে লল হৈ গ'ল থেত তেৰি কাম কৰি আছে নে কাম তো কৰি আছে এৰা অলপ গ'ল অকল পিছফালে বা কেৰেলাতকে গুটি দি গ'ল হেৰি Midnight and city lights on the other side. You're calling me up at the same time. I'm in the daylight. You're calling to say hi, but your words they cry. If there's something that you need to say, I know it ain't easy living inside your brain for sure. You keep telling me that it's all okay, but I know, yeah. Your silence speaks so loud. Your silence speaks so loud. And I hear you calling out, yeah. Talking about nothing. Then you said something under your breath. I can't take it. I know what you're thinking. I wish I could fix this, yeah.